नमस्कार, मैं लक्ष्मी गगोई और आपनलोके साय आसे एटी हरु यूट्यूब चेनेल लक्ष्मी गगोई ब्लॉग और मैं आसो एतिया कठियानित। आज कठिया पाइबले लैछु और कठियानी काखर पराय मैं आपनलोकक विशेष भागे बितंग भाबे कय आसो और जनाबले देखाय आसो आपनलोकक जनाय आसो जे एखन आमार कठियानी देखते आसे कठियानित जान्तिकतार जुगत আমি সবতে বিরাজমান আৰু যান্ত্ৰিকতাৰ যুগত আজি পাৱাৰ টিলাৰ লৈ পিনি আমি কঠিয়া পাৰিবলৈ লৈছোঁ আৰু এয়া আপোনালোকক মই দেখুৱাই আছোঁ। সৌখন আমাৰ কঠিয়ানি পিছফালে আৰু পথাৰত বিশেষকৈ পানী নাই, তো এফালে দেখিছে পথাৰত সৌৱা, পিছফালে ট্ৰেক্টৰে ডাঙৰ ট্ৰেক্টৰে হাল বাই আছে, কাষত বাগান আছে। আৰু এই লকডাউনৰ মাজত আমি এনেকুৱা এটা হাহাকার পৰিবেশ মই বিৰাজ কৰিছে যে আমাক কোনেও কাকো সহায় কৰিবলৈ আহিব নোৱাৰে, যিহেতু সমগ্র পৃথিৱীতে কৰোনা মহামাৰীয়ে দেখা দিছে। লকডাউনৰ মাজত আমি সামাজিক দূৰত্ব বজাই ৰাখি আমি কঠিয়া পাৰিছোঁ আৰু কঠিয়ানিটো বেছি মানুহ নাই, যিহেতু আমি এভাগেই আমি কঠিয়া পাৰিবলৈ আৰম্ভ কৰিছোঁ। আপোনালোকক সকলোবিলাক আমি দেখুৱাই আছোঁ, ওচৰৰ পৰা দেখুৱাম কেনেকৈ কঠিয়া পাৰিছোঁ, কিমান কষ্টৰে কঠিয়া পাৰিছোঁ। আৰু আমাৰ কঠিয়ানিতলি পানী পাবলৈ নাই, আমি মটৰ লগাইছোঁ, পানী মটৰেৰে আমি পানী তুলিছোঁ। কঠিয়ানি শুকান দেখিছেই আপোনালোকে, প্ৰত্যক্ষ কৰিছে শুকান কঠিয়ানিত আমি মটৰেৰে পানী তুলি কঠিয়ানি কঠিয়া সিঁচিবলৈ লৈছোঁ আৰু পথাৰতো পানী নাই। এবাৰ কি হ'ব দেশৰ গতি আমি ঠিক ক'ব নোৱাৰিম আপোনালোকক, তথাপিতো আমাৰ মনৰ ভাৱবিলাক ব্যক্ত কৰিম, আমাৰ মনৰ ভাৱবিলাক আপোনালোকক কৈ যাম। আমাৰ পৰিৱেশ পৰিস্থিতিক লৈ আমি আপোনালোকক কিছু অংশ দেখুৱাই যাম, চাই থাকিব মোৰ সৰু ইউটিউব চেনেলটো। আৰু মই আছোঁ জামুক গছৰ তলত, জামুক গছৰ তলৰ পৰাই আপোনালোকক এয়া দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। আৰু এয়া হ'ল আমাৰ হাবিতলীয়া অঞ্চল আৰু হাবিতলীয়া অঞ্চলৰ পৰা এয়া দেখিছে, এয়া সৰু মেচিন লৈ মেলি আমি পানী তুলিছোঁ আৰু এই পাইপেৰে পানী গৈছে, এনেকৈ এয়া পানী গৈছে আৰু এনেকৈ কঠিয়ানি পানী দিয়া হৈছে। পাৱাৰ টিলাৰ ৰৈ আছে, এতিয়া হাল পাব আৰু তেওঁলোক কিছু খন্তেক সৌ গছৰ তলতে জিৰণি লৈছে, খাইছে অকণমান কিবাকিবি। আৰু আপোনালোকক দেখুৱাইছোঁ এয়া শুকান খৰাং মই পৰিৱেশত এবাৰ কেনেদৰে আমি কঠিয়া পাৰিবলৈ সক্ষম হৈছোঁ, তাৰে অকণমান আপোনালোকক দেখুৱাবলৈ আমি চেষ্টা কৰিম, চাই থাকিব। আৰু চাইছে এইটো মেচিন, এটা সৰু মেচিন যন্ত্ৰ, এই যন্ত্ৰৰে দি পানী দি থকা হৈছে, এনেকৈয়ে পানী গৈ আছে আৰু এয়া অভাৰফ্ল' পানী গৈ আছে। আৰু এইপিনেদিয়ে কিমান তলৰ পৰা পানী তুলিবলগীয়া হৈছে, এটা সৰু খাল জুৰি জান, আপোনালোকে যে বুলিয়ে নকওক লাগিলে পানী নামমাত্ৰ পানী, তাৰ পৰাই আমি পানী তুলিছোঁ। আৰু পানী তুলি এনেদৰেই আমি কঠিয়ানিক পানী তুলি অহুজন এজন আমাক সহায় কৰিব নিমিত্তে আহিছে, সামাজিক দূৰত্ব মানি চলি। আমি সদ্যহতে হাবিতলীয়াৰ মাজত আছোঁ যিহেতু, সেয়েহে আমি মাস্ক পৰিধান নাই কৰা, তাৰ বাবে আমি দুখিতও বুলি ক'ব পাৰি, হ'লেও আমি ইমান হেম গেমৰ মাজত থকা নাই। ইয়াতে ট্ৰেক্টৰে হাল বাই আছে, প্ৰখৰ ৰদক নেওচি তেওঁ ট্ৰেক্টৰে হাল চহোৱাত মাটি চহোৱাত ব্যস্ত, আৰু এয়া তেওঁ মৈ আনিছে, বৰ্তমান আহি পাইছেহি। আৰু বৰ্তমান আমাৰ লগত উপস্থিত আছে আমাৰ সতীৰ্থ, এয়া পলাইছেহি পৃথিৱীৰাজ, স্বাধীনতা আন্দোলন, ইয়াৰ নাম হৈছে স্বাধীনতা আৰু আন্দোলন আছে সেইফালে বহি আছে, পলাইছে, মই দেখুৱাম আপোনালোকৰ ওচৰলৈ গৈ। আৰু ই হ'ল স্বাধীনতা সিঁচিব ধান, আৰু ই হ'ল আন্দোলন, চক দুটি ব্যতিক্ৰমী নাম নহয়নে? আৰু
এওলোক কাম কৰি কৰি অত্যন্ত ভাগৰি পৰিছে। এয়া তেওঁলোকে জিৰণি লৈছে গছৰ ছাত, আৰু এয়া হ'ল বৰজামুক। এতিয়া আজি ল'ৰা ছোৱালীয়ে দেখি পোৱা নাই যি বৰজামুক, আৰু এয়া আমাৰ মাতৃ তাৰমানে মা, এয়া জাপি আনিছে আৰু ঠাণ্ডা পানী আনিছে। আমাৰ এজনে অলপ লাজকুৰীয়া, তেওঁ গামোচাৰে মুখ ঢাকিবলৈ চেষ্টা কৰিছে। আৰু কৃষকৰ অন্য এক সম্পদ, এয়া হৈছে জাপি। মই ইয়াত পিন্ধি লৈছোঁ, আপোনালোকৰ জ্ঞাতাৰ্থে জনাইছোঁ। যান্ত্ৰিকতাৰ যুগত এয়া ইঞ্জিন চালিত যন্ত্ৰ, যাক আমি পাৱাৰ টিলাৰ বা ট্ৰেক্টৰ বুলি কওঁ। গৰু ম'হ নোহোৱাত এই ট্ৰেক্টৰেৰে আমি মাটি চহাইছোঁ, আৰু ইয়াতে কঠীয়ানি আজি কঠীয়া পাৰিছোঁ। আপোনালোকক আমি অৱগত কৰিছোঁৱেই যিহেতু, আৰু এই জাপি এক অনবদ্য অংগ আমাৰ খেতিয়কসকলৰ বাবে। আৰু এয়া দেখিছে মোৰ কাণত এখন গামোচা, যাক আমি গামোচা বুলি আখ্যা দিছোঁ, প্ৰাধান্য দিছোঁ। আৰু এই গামোচাক নাম সকলোৰে সময়ত বেলেগ বেলেগ বুলি আমি কওঁ, যাক বিহুৰ সময়ত ল'লে বিহুৱান হয়, আৰু এনেই আমি সাধাৰণতে গামোচা বুলি কওঁ। আৰু খেতিয়কে যেতিয়া মুখ মচিবৰ বাবে আৰু যেতিয়া খেতি কৰি থকা সময়ত ব্যৱহাৰ কৰা হয়, ইয়াক তেতিয়া পানী গামোচা আখ্যা দিয়া হয়। পানী গামোচা আপোনালোকৰ ইয়াতে তাতে জনাই দিছোঁ। আৰু লগতে আমাৰ লগত আছে বহুতো সম্পদ, যেনেকৈ এই আছে কোৰ, এখন আছে কোৰ, আছে কোৰ আছে, আপোনালোকক দেখুৱাইছোঁ। এয়া কোৰ আছে, লাহনী আছে, লাহনী পানী সিঁচিবলৈ লাহনী, আৰু বহুতো বস্তু আছে, নাঙল, যুঁৱলি, জবকা ইত্যাদি ইত্যাদি, এনেধৰণৰ বহুতো কৃষি সামগ্ৰী আছে। লগতে আপোনালোকক এতিয়া এইখন মই আপোনালোকক দেখুৱালোঁ, আৰু খোৱা তেওঁলোকে ছাঁহত জিৰাই আছে। তেওঁলোকে এই ইমান প্ৰখৰ ৰ'দ, আপোনালোকে দেখিছে প্ৰখৰ ৰ'দকো নেওচি আমি কাম কৰিবলগীয়া হৈছে আমাৰ পেটৰ বাবে। দুবেলা দুমুঠি খাবৰ বাবে। আৰু এইজন হাবি মাজলৈ সোমাই গৈছে। এয়া মই দিবলৈ এনেকৈ দুডালমান দি ল'ব লাগিব, যিহেতু গৰু ম'হ নাই, সেইটো দুডালমান দি চপৰা দুটামান দি ল'ব লাগিব। চপৰা দুটামান দি ল'লেহে অলপ বোকাটো মিহি হ'ব। আৰু এনেকৈ কৈ পিনে মই ইয়াতে অলপ মাটি দি ল'ব লাগিব, তাৰপিছতে ইয়াত টানিব লাগিব। দেখিছেই নহয় অলপ কষ্ট হৈছে, তাকে ভিডিঅ'টো চাব আপোনালোকে, লাইক কমেণ্ট কৰিব, আৰু মোৰ ছাবস্ক্রাইবাৰ বহুতেই কম, সেইকাৰণে ছাবস্ক্রাইব কৰি মোৰ চেনেলটো অলপ গ্ৰ' কৰি দিব বুলি আশা কৰিলোঁ। আৰু এয়া মই আৰম্ভণি কৰিছোঁ, আপোনালোকে চাই আছে উল্টা মই ধাৰ মই দিছোঁ, আৰু মই টানিব পাৰিমনে সন্দেহ আছে, টানিব নোৱাৰোঁ হয়, মই এতিয়া বুজি পালোঁ টানিব নোৱাৰিম। আৰু মই এখন লুটিয়াই ল'ব লাগিব, ধাৰ মইটো নহ'ব, সেইকাৰণে মই এখন মিহি মৈ দিব লাগিব, ধাৰ মৈ দিলে নহ'ব, আৰু মিহি মৈ দিব লাগিব, সেইকাৰণে মই এখন উভতাই লৈছোঁ, আৰু এয়া দাইহঁত আহিছে, টানিব নোৱাৰিছোঁ যে গৰু ম'হ নাই, নিজেই গৰু হ'ব লাগিছে, মানুহে গৰু, পৰিস্থিতি পৰিৱেশ মাটিটো ভৰাই ল'ব লাগিব, শোচনীয়। মই বাহিৰে ৰেডি হৈছোঁ, মই বাহিৰে হয় চাপ চাপ ভিতৰে ভিতৰে আৰম্ভ কৰিছোঁ, চিধা চিধা মোৰ ইমানেই যথেষ্ট বাৰু।
बोलो मई दी उपाय ना गुरु ना जानक जुगते ट्रेक्टर बेहतर रही से अपने এও ভৰি হামান কৰি দিব লাগে নাই নাই দিব নাই ইয়া তো বেলু নে ফলাও তুমি মান কমান এইটো বেলেগ ন এইটো হেটো নহয় ন হ্যাঁ এই আৰু ইমান কষ্ট কৰিছো আপোনালোকৰ কাৰণে ভিডিও বনাইছো সব কিদালে আছ আপোনালোকে চাইছে ভিডিওটো লাইক এটা মাৰি দিব কমেন্ট কৰি জনাব দে बहुत भागर इन नारी हम निजर पेट तो कारण देखिसे मैं किमान कष्ट करिछो मैं नमार एतिया एतु समयत प्रत्येकजन कृषक एनेक खेती करिछे जेतु गोरु नाय गाय नाय मोह नाय आरु कष्ट होइछे लब ए किमान रोड देखिछे प्रखर रोडको निउसी काम करबले आछे एखन ट्रेक्टर रखाइ थिसु प्लीज लाइक एटा करि दिबो कमेन्ट करि जनाबो आउ चनेल टु सब्सक्राइब करि दिबो थैंक यू आरु एया आमार माटि मयात व्यस्त हिमान्त दाय आमार गाँवरे एक जनप्रिय नाम हिमान्त गगोई भाल नाम पवित्र गगोई आरु एया आमार ददायदेव एया किनारी उलिवात व्यस्त होय आसे तेउ आरु आमी लगे हंगे अकमान सहाय सहयोगिता करि आसु बर्तमान मानुखिनि अकमान ट्रेक्टर रखाय जिरणि लैसे आरु एया तेउ जेहेतु जान्त्रिक जुगत गरु मह नुहुआत एतिया आमी एदरे खेतियक कृषक राइजे अप्राण कष्ट करी काम करिबलगिया होइसे आमी भुक्तभोगी आसलते गरु नाय मह नाय हेबाबे आमी किमान कष्टरे कइछु आपनालोकक मुखे नकय या आमी कर्मरे आपनालोकक देखुआबोले बिचारिछु आरो जेहेतु गरु मह नुहुआत आमार मनुष्य जीवन एनेकुवाय अलप आमी कष्ट करी खाबलगिया होइसे लगे लगे गुटे पृथ्वीत विश्वत जी कोरोना महामारी रोग के देखा दिसे तार विपरीते आमार मानुखिनि एकता होइ थाकिबो परा नाय आरु एया एदरे आपोनालोकक देखुवाइछु समागम घटिबो परा नाय अकले अकले थाकिबलगिया होइसे सामाजिक दूरत्व बजाय राखिबलगिया होइसे आरु किमान कष्ट आपोनालोके अनुभव करक दुटा सपरा दि मइत मानुहे कहियाबलगिया होइसे तानिबलगिया होइसे मइ आरु एखनर नामटो होइसे मइ आपोनालोकर ज्ञातार्थे जनाय दिसु आमी आरु एया हमर दादा दुरादेव होय मोर आरु तेउ आमाक सहाय कइसे अप्राण तेउ मुखे दुखार कबो कि कबो কেনকা আপোনাৰ অনুভৱটো কৈ দিওক কিমান কষ্ট হৈছে জনাই দিওক ৰাইজৰ বাবে দুৱাখাৰ কষ্ট হৈছে এতিয়া যাতে গৰু মু আজি ৰুপুৱা থাকিলে তাতে দাম হ'ল বেছি আজিকালি মেচিন ওলালে সেইটো কাৰণে মানে এতিয়া আমিবিলাকেতো কিনিব নোৱাৰোঁ ধৰি লওক মেচিন এটা বা ট্ৰেক্টৰ এখন কিনিব নোৱাৰোঁ এতিয়া গৰু কিনিবলৈ আপোনাৰ 30-35-40 হাজাৰ টকা হয় মানে মই বাগানত কাম কৰা মানুহ ইমান দামী গৰু কিনিব নোৱাৰোঁ হয় এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে কিমান দুখ কষ্টৰে আমি জীৱিকা নিৰ্বাহ কৰিবলগীয়া হৈছে আপোনালোকে চাই থাকিব এনেকুৱা আমাৰ বহুতো কষ্টকৰ আমাৰ জীৱন যাত্ৰাৰ ঘটি থকা বহুতো কৰ্ম আপোনালোকক আমি এনেদৰে দেখুৱাই যাম আৰু আপোনালোকৰ যদি আপোনালোকক আমাৰ দুখৰ সমভাগী কৰা নাই আপোনালোকক যিখিনি
যিখিনি আমাৰ কৰ্মৰ মাজেৰে যিখিনি কৰ্ম কৰিছোঁ বৰ্তমানৰ যি পৰিস্থিতি সেয়েহে আপোনালোকক অৱগত কৰিছোঁ। ধন্যবাদ। গৃহস্থ কথা আৰু পেলাই নেপেলাই, কিন্তু গৰু আছে, তেনেকৈ মাইকী গৰু আছে, গোবৰো আছে, পেলালে নিজলৈ ভাল আৰু নেপেলালে আৰু কিনো ক'ব। হয়, অৱশেষত আমি সকলোটি গাঁৱৰ এজন সদস্য আৰু এয়া আমাৰ লগত আমাৰ শুভাকাংক্ষী, এওঁলোকৰ সহযোগতে আমি আজি কঠীয়া পৰা কাৰ্যসূচী, কঠীয়া পৰা পৰ্বতী আমি শেষ কৰিবলৈ সমৰ্থ হৈছোঁ। আৰু ইয়া দেখি আছে বৰ্তমান কঠীয়া সিঁচি আছে, তেওঁ ক'লেই ইতিমধ্যে কঠীয়া পাৰি শেষ হোৱাৰ পিছত গজালি ওলোৱা অলপ দুই তিনিদিন মানে গজালি ওলোৱা সময়তে শুকান গোবৰ ওপৰত ছটিয়াই দিবলৈ কৈছে, আৰু তেতিয়া ভাল ক'লেই তেওঁ, মাইকী গৰু আছে, ভাল কথা। আৰু তেওঁ সুন্দৰকৈ ব্যাখ্যা কৰিছে, তেওঁ কঠীয়া সিঁচিছে আৰু ৰুব, অনাগত দিনত কঠীয়া তুলিব, ৰুব, ধান দাব তেওঁ নিজেই, তেওঁ এজন সফল খেতিয়ক আপোনালোকে গম পাইছে, অনাগত দিনত দেখুৱাই থাকিম, দেখি থাকিব। তেওঁ এজন সুদক্ষ খেতিয়ক আমাৰ অসমৰ অসমীয়া হিচাপে, আৰু তেওঁৰ আদৰ্শই আপোনালোকে ল'ব, বহুত ভাল ভাল। আৰু ঠিকেই, আৰু শাওণমহীয়া চাবলৈ পাব, কঠীয়া তুলিব, ৰুব, নিজে ৰুব, তেওঁ এজন ভাল খেতিয়ক। আৰু আমি সমাপ্তি কৰিছোঁগৈ আৰু লাহেকৈ। এয়া হ'ল আমাৰ যৌৱনিকা পৰিছে, মৈ লাহনী এইবিলাক লৈ গৈ আছে, ধুবলৈ নিছে। বাৰু তেতিয়ালৈকে আমি দিনযোৰা কাৰ্যসূচী সমাপ্ত কৰি আজিলৈ টাটা বাই বাই, টেক কেয়াৰ। আৰু লগতে মোৰ চেনেলটি ছাবস্ক্রাইব কৰি দিব, লাইক কৰিব, আৰু কিবা কিবি যদি পৰামৰ্শ আছে কমেন্ট বক্সত জনাবলৈ নাপাব।
धन्यवाद।